হে গাইজ, কি খবৰ আপোনালোকৰ? মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম। বহুত গৰম পৰি আছে, বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ, অলপ কামতো বিজি আছিলোঁ মই। আৰু এতিয়া গধূলি বাজিছে 5টা, সেইকাৰণে মই ভাবিছোঁ চাহৰ লগত পকোৰাকে বনাওঁ। 3টা বিধৰ মই পকোৰা বনাম বুলি ভাবিছোঁ, আলুৰ পকোৰা, মচুৰ দাইলৰ পকোৰা আৰু পিঁয়াজীৰ পকোৰা। মই কেনেকৈ বনাওঁ আহক মোৰ লগত। দালিখিনি মই 1 ঘণ্টামান তিয়াই থৈ লৈছিলোঁ, এতিয়া মই পিচি লওঁ, আধাই পিচি লওঁ, পুৰা মিহিকৈ নহয়। এয়া মোৰ মচুৰ দালিখিনি পিচা হৈ গ'ল, এতিয়া দি দিম অকণ নিমখ, সোৱাদ অনুসৰি নিমখ দি ল'ব, অকণমান হালধি, বেছি নিদিলেও হয়, মিৰ্চ পাউডাৰ দিম যিহেতু মই। গৰম মচলা অকণ দি দিছোঁ, এয়া মিৰ্চি পাউডাৰ, তিলোৱা জলকীয়া আৰু নৰসিংহ পাত, এয়া আদা খুন্দি লোৱা, এইবাৰ দি দিম কণী, এতিয়া ভালদৰে মিহলাই লৈছোঁ মই। খাবলৈ বহুত টেষ্টি হয় মচুৰ দাইলৰ পকোৰা, মই আগতেও বনোৱাই আছে, ৰেচিপি এটা দিয়াই আছে মই, মচুৰ দাইল পকোৰাৰ লগত আলুৰ চব্জি। আজি মই পকোৰাহে বনাম। কেৰাহী গৰম হৈ গৈছে, মই ৰিফাইনেদি বনাম, মিঠাতেল দিয়া নাই। গেছটো ল' ফ্লেমত দি ল'ব, নহ'লে ওপৰে ওপৰে জ্বলি যাব, ভিতৰত নিসিজিব। গধূলি চাহৰ লগত মানে নাস্তা খাবলৈ বহুতেই টেষ্টি হয়, গধূলি পকৰি চকৰি খাবলৈ মন যায়। ঠাণ্ডা দিনত পকৰা চকৰা বনাবলৈ বহুতেই ভাল, মানে এতিয়া গৰমত বনাব মন নাযায়, ঠাণ্ডা দিনত ভাল আৰু বেছি পকৰি চকৰি বনাবৰ কাৰণে। আৰু বহুদিন মই একো ৰেচিপিও বনোৱা নাই, আজি পকৰিকে বনাই দিওঁ। এয়া সিজি গৈছে, এতিয়া মই উঠাই দিম, ধুনীয়াকৈ সৰ গৈছে। এইবাৰ বনাম মই পিঁয়াজৰ পকোৰা, এয়া কাটি কিনে মই এটা এটা কৰি লৈছোঁ, এটা এটা এৰুৱাই লৈছোঁ। এইবাৰ দি দিছোঁ মই বেচন 1 চামুচ, তাৰপিছত আদা খুন্দি লওঁ অকণমান দি লৈছোঁ, ফ্লেভাৰৰ কাৰণে ভাল হয়, অকণমান হালধি দি লৈছোঁ, এইবাৰ দিছোঁ গৰম মচলা অকণমান, এইবাৰ চিলি পাউডাৰ, নৰসিংহ পাত, কাটি লোৱা জলকীয়া, লাষ্টত দিছোঁ নিমখ। এতিয়া ভালদৰে মই সানি লৈছোঁ, ইয়াত ধুনীয়াকৈ সানি ল'লোঁ মই, ধুনীয়া হৈ গৈছে। দালিৰ পকোৰা বনোৱা কেৰাহীতে মই আকৌ বনাইছোঁ, এয়া এনেকুৱা লাৰু কৰি দিব নালাগে, এনেকৈ দিলেই হ'ব, এই অকণমান অকণমান হেৰি কৰি কেনে। এইবিলাক পকোৰাটো চবেই জানেই, তথাপিও আৰু মই বনালোঁ যিহেতু বোলো শ্বেয়াৰো কৰি দিওঁ। এইবিলাক পকোৰা বনাব খুব সহজে হয়। পিঁয়াজৰ পকোৰা আধা আদি হৈ গৈছে, আজি পকোৰা খোৱাৰহে কথা। পিঁয়াজৰ পকোৰা হৈ গৈছে, এইবাৰ বনাম আলু পকোৰা। এইটো আলু এতিয়া বইল কৰি লৈছিলোঁ মই,
দুটা আলুখিনি ধুনীয়াকৈ সানি ল'ম। আলুখিনি ধুনীয়াকৈ মিহি কৰি সানি ল'ব। এবাৰ দিছোঁ জলকীয়া, পিঁয়াজ দিয়া নাই, মই পিঁয়াজ নিদিওঁ। আধা খুন্দি লোৱা নৰসিংহ পাত, আপোনালোকে ধনিয়াও দিব পাৰে, এতিয়া ধনিয়াৰ অফ চিজন, ধনিয়া পাবলৈ অকণমান টানে বাৰু, বজাৰ কৰিব গ'লেহে পালোহেঁতেন। এতিয়া নাই হালধি, সোৱাদ অনুসৰি নিমখ, চিলি পাউডাৰ দি লৈছোঁ, বেচন এচামুচ দিছোঁ মই। প্ৰথমতে সানি লওঁ, লাগিলে আৰু দিব পাৰে। ধুনীয়াকৈ সানি ল'লোঁ মই, হৈ গৈছে। এতিয়া বনাবহে লাগে। এইবাৰ আলু পকোৰা দি দিছোঁ, ফাৰ্ষ্ট টাইম বনাম, নাজানো কেনেকুৱা হয়, মই ট্ৰাই কৰিহে চাইছোঁ। কিন্তু বাকীখিনি বনাইছোঁ মই, আলু পকোৰাটো বনোৱা নাছিলোঁ। লাগিছে আলু পকোৰাটো বেছি টেষ্টি হ'ব। এয়া হৈ গৈছে আলু পকোৰা, এতিয়া উঠাই দিছোঁ মই। এয়া বনোৱা হৈ গ'ল, আলু পকোৰা, মচুৰ দাইল পকোৰা আৰু পিঁয়াজৰ পকোৰা। এতিয়া মই খাই আছোঁ, গধূলি চাহৰ লগত খাম এতিয়া মই। এয়া ধনিয়া চাটনি আছে, ধনিয়া পদিনা। আজিলৈ ইমানেই আছিলে, বাই বাই।